কি কৰি আছা? নাই ৰ মানে ফেচবুকত ছোৱালী একজনী আই কিহত? মানে অলপ মেছেজ কৰি আছো ৰ মানে পতালোৱে দে 4 দিনমান হ'ল আজি মানে অলপ মেছেজ কৰি আছো ফেচবুকত পঠাইছে? ফেচবুকত আমি 3 বছৰ ফেচবুক কৰিব আৰু এটা পতাই নাই কিয় মেছেজ কৰি ৰিপ্লাই নাই হয় মানে মই ফটো এখন আপলোড কৰিছিলোঁ ফটোখনত চাইডত মোক কমেণ্ট দিলা তাৰপিছত মই মেছেজ কৰিলোঁ লাইনত আহিলোঁ এতিয়া চাই আছোঁ এই নাংগে দে এতিয়া চাবা পিছত দেখাম মই কি কৰিম এই নহয় দে মই তোক পিছত দেখাম তোৰ গাৰ্লফ্ৰেণ্ড মোক নালাগে নপতাও দে তই কিজানি চাই পেলাই ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠা মোৰ এটা ফোন আহিছে ৰ কাটাইৰে ফোন হৈছে নেকি নহয় ৰ কোনোবা বেলেগ ৰ বাকী তোৰ খবৰ ভালে ভাল না ৰ গাৰ্লফ্ৰেণ্ডৰ ফোন গাৰ্লফ্ৰেণ্ডৰ ফোন আহিল নেকি গাৰ্লফ্ৰেণ্ডে ৰ দেতে ফোনে কথা পাত মই যাওঁ দে যাবি নেকি কি ভাই এনাই মানে কিবা মোবাইলত দুখ খচখচকে আছা কাৰোবাক মেছেজ কৰি আছা নেকি লৈ কি বাপৰে কি বেয়াকে নম্বৰটো আনিছো নেদে খুচি আনলো হয় নেকি চাও কেনান তাই কি চা ফটোটো চাম দে তই সিনে নেট খেলি এতিয়া তই যদি বিশ্বাস নকৰা তোৰ গাৰ্লফ্ৰেণ্ড পতাম বুলি এতিয়া মোৰ গাৰ্লফ্ৰেণ্ডটো যদি তই পতাইল নহয় দে চাবা কি কৰিবি মই চাম একবাৰ তই ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাবি জানো নালগে দে নালগে যা নাচাও তোৰটো দেখাবি তোৰটো নেটখা তোৰটো দেখাম হকৰ আগে ভালকে কথা চথা পাতি লও লগ হৈ মোৰ গাৰ্লফ্ৰেণ্ডে ফোন কৰি আছে ৰ ফোন কৰি আছে ৰ যা কথা পাত ময়ো মাৰি চাম ৰ কি কৰি আছ অলপ কথা পাতি আছে নেকি আৰু মাৰি অফিসত করবে নাকি দাঁতে ওটা তাইৰ বিজি আছে মই ফোন কৰি আছো ময়ো ফোন কৰি আছো এই গাৰ্লফ্ৰেণ্ডক দুইবাৰে ফোন কৰিলোঁ ব্যস্ত আছে কোনোবা ঘৰৰ মানুহে ফোন কৰি আছে নেকি মোৰতো এই ব্যস্ত মোক ফোন মাৰছি ৰ গাৰ্লফ্ৰেণ্ড হেল্ল' কি কৰি আছ এই মই খালোঁ ৰ'বা এই ফুৰিব আহিছোঁ লগৰ ফালে ডাইৰেক্টৰ ইমান কাম থাকে না তোমাৰ লগত দাদা পিছত ফোন কৰবা বাই নাই তোমাক মই মিছা কথা কম নেকি তোমাক মই মিছা কম তোমাক লগ পালি গম পাবা লগ পালি কোনদিনা লগ পোৱা মোক কোনদিনা গম পাবা 2 তাৰিখে লগ কৰবা কি ভাই গাৰ্লফ্ৰেণ্ডৰ খবৰ কি গাৰ্লফ্ৰেণ্ডৰ খবৰ ভালে তোৰ আছে দে আৰু নম্ৰাকে নাম নকবি দে গাৰ্লফ্ৰেণ্ডটো গম পাবি দে এলা নিজে গম পাবি আৰু তোৰ গাৰ্লফ্ৰেণ্ডকো মই দেখা নাই মোৰ গাৰ্লফ্ৰেণ্ডকো তই দেখা নাই আজিকালি মোৰ গাৰ্লফ্ৰেণ্ড মজা একদম জাকাচ মাল বতালো তোক মোৰটো বয়া নেকি মোৰটো ভাল সেইটো নাজনো দেচোন মোৰটো দেখলি কবি মোৰ গাৰ্লফ্ৰেণ্ড মানে আৰু গাৰ্লফ্ৰেণ্ডে
এখনি গ্যারান্টি দিবা আৰু তোতকে মোৰটো অলপ হ'লে ধুনীয়া হ'বই কাৰণ আরে ভাই দেখিয়ে দেখলি পাগলা গম পাবি না কার গার্লফ্রেন্ড বেশি ধুনিয়া কাৰ বেছি ধুনীয়া গোরা তো ধুনীয়া ও কি ভাইয়া কি করছিস তুই আছো ৰ এনে আছো কি কৰি আছা তে গার্লফ্রেন্ডৰ খেলা খেলছ ৰ গার্লফ্রেন্ড বহুত পতালি দেখছা না ইয়াৰ গাৰ্লফ্ৰেণ্ডটো মোক নেখোয়া আজিকালি চাচা দেখিছুন তাতটো দেখে চিন্তা হচ্ছুন আগে তো দেখিছুন দেখাম দে মই নহয় দে পিছত দেখাম দাও দেখো যে পিছত দেখিছুন জোরে লাগিল কেন কই মোৰ ফেচবুকত লাগছি তোর মোৰো ফেচবুকতে ৰ আজি একমাহ মান হ'ল দূর ফেসবুকতে লাগছে ফেচবুকতে ফটো দিলো ভাই ওই দে ফটোতে দেখিছুন পিছত চাবি দে দে তই দেখিছুন কি ফটো নাই নেখাও ওই তোর গার্লফ্রেন্ডের নামটো কি মোৰ গাৰ্লফ্ৰেণ্ডজনীৰ নামটো প্ৰথম আখৰটো ইংৰাজীৰ এছে দি যায় তোর ময়ো প্ৰথম আখৰটোৱে ক'ব পাৰিম কি এছ চাও লাগে বিশ্বাস কৰা নাই মোৰ নাম লিখি লৈছো চাও এছ আকাই আছে দেখছে না ও দুটা মানে আসলা ভাই ওই তই লগ দিছে না নাই লগ মানে অহা কালি মোক আগাবেলা তাই কলেজৰ পৰা আহোঁতে লগ ধৰিব কালি মাতছি ৰ লগ ধৰিব তই লগ দিছে না মোকো কালিয়ে মাতছি কালি মোক হেৰি গধূলি মাতছি আমরা দূরে আকলগে লগ ধরা নাকি গধূলি একেলগে লগ নধৰো কালি মোক কণ্টেক্ট দিম কিবা একো কালি নামো আকে দি যায় গধূলি এটা কাম আছিল তাই হেৰি আগাবেলা নৰে বোলে কিবা কাম আছে বোলে তাই ঠিকে আছে দে কাম ধরে দিন কালি যাম লগ ও ভাই কোজা যা মানে গাৰ্লফ্ৰেণ্ডক লগ ধৰিব যাওঁ কোক নি নাচি কোক খেলি মাতছি মানে কলেজৰ পৰা আহিব ৰাস্তাতে লগ ধৰিম আৰু পিছে কি আৰু দে ন চশমা ধুনে চশমা কি করা আহি পেলাই দিম দে তোক জানি কেলা গাৰ্লফ্ৰেণ্ডক লগ ধৰিব যোৱা কথা আৰু কি কৰা মজা না পাগল লগ ধরবি কালি কি লগ ধৰিব গৈছিলি নে কালি গেলু তই কি লগ ধরিলি নাকি লগ ধৰছো কালি কেনাই লাগিলো লগ ধৰি কেনাই লাগি মানে মজা তই সৌবা কৈছা হিৰোইনি মজা লাগছে আৰু মোৰ এটা কি কোৱা পইচা দে আৰু ভালে দে তোৰে বাকি পিছে তোৰ কেনা লাগিল লগ ধৰি ভালে লাগছি মোৰ ময়ো লগ ধরলো তও লগ ধরলি লগ ধৰি ভাল লাগছিল বাকি তোর বিজনেস পাতি কেনা চলছি আই এই বিজনেছ একদম বঢ়িয়া হয় নি কিবাকে চলি থাক আৰু ও বিয়া ক'ত যা এ বিয়া ক'ত বিয়া আছে যাবি নাকি ক'ত আছে কালকে যাম যাবা লগৰ এদিন কি কৰি আছা কৰি আছা মানে এটা বৰ টেনচনে হৈছে কি টেনচন নাই কালি লগ ধৰি আৰু পাইছোন ফোনো নকৰে ফোন চোন নালগেও কি বেয়া হ'ল মোৰ ফোন লাগি আছে মোৰ ফোনে উঠা নাই কালিৰ পৰাই কিয় বা মোৰটোৰ আৰু কি হ'ল তোৰ বাৰু কিবা হ'ল দিছে তাকেতো দুৱৰে একেলগে প্ৰেম হ'ল একেলগে ভাঙে নেকি নৈ এই ব্ৰেকআপে দিব সদায় নাজানো কি কৰে নাই ৰিচিভে নকৰে কি বা মইতো ফোন মাৰি মাৰি তোৰ মোৰ অনিষ্টা লাগি গৈছে সেইটো এই কিবা হ'ল চাওঁ তোৰ গাৰ্লফ্ৰেণ্ডটোক তোৰ লগ ধৰি আহিলি এতিয়া ফটোটো চাওঁ ফটোটো তই বহুত দিনৰ পৰাই চাওঁ চাওঁকৈ আছা এই চা এইটো মোৰ গাৰ্লফ্ৰেণ্ড এই তোৰ মোৰো গাৰ্লফ্ৰেণ্ডে চাওঁ পাগলা আহিছা নেকি এইটো মোৰ গাৰ্লফ্ৰেণ্ড মই লগ ধৰি আছো কিমান মেছেজ কৰিছো তই চাবি নেকি মোৰ মেছেজ থৈ দিয়াই মই ফেচবুকত কিমান মেছেজ কৰিছো হোৱাটছএপত কিমান মেছেজ কৰিছো এইটো মোৰ গাৰ্লফ্ৰেণ্ড হয় আৰে এইটো মোক দিন ৰাতি মোকে মেছেজ তই পাগলা আহিছা নেকি এই মোৰ গাৰ্লফ্ৰেণ্ড তোক প্ৰুফ লাগে নেকি মই প্ৰুফ দি আছো মোৰ লগত কিমান লগ ধৰিছো কি কৈছো ফটো উঠছো মোক ৰূপ দিয়ক তই মোৰ লগত ফালতুমি কৰি মোৰ গাৰ্লফ্ৰেণ্ডে পঠাইছা এইগিলা কি কথা এই চাওঁ মোৰ লগত ফটো উঠা আছে চাওঁ এই দেখছে না আৰে কি এগলা তই ফটো দেখালে কি হ'ব মোৰ লগত উঠা তই ফটো চানা মানে মই ফেচবুকত তোৰ লগত মই চৈতানি তোৰ লগত উঠা ফটো তই মোৰ লগত এলা ফালতুমি কৰি লাভ নাই মোৰ গাৰ্লফ্ৰেণ্ডক তই কি এগলা কৰি আছা হা মাৰামাৰি নকৰিবি দে তই মোৰ গাৰ্লফ্ৰেণ্ডক ফটো
ঐ তোৰ কি হৈছে এই দেখছা না মোৰ গাৰ্লফ্ৰেণ্ডটো ই পটাইছি বুদ্ধি কৰি আৰে তুই মোক হেৰি নাম্বাৰ দিছিল কৈছিলে দিব বেলেগ বেলেগ বুলি বেলেগ বেলেগ মানে কি মোৰ গাৰ্লফ্ৰেণ্ডটোকে পতালা আৰু যাই থৈ যায় মোৰ লগত উঠা ফটো আছে চাও লাগে এ স্যার ফটো চাও চাও তো জনি এইটো চাও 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 এইজনী ছোৱালী আমি সিদিনা বিয়া খাই আছিলো কি চাচোন চা ভালকে চা তই এইজনী ছোৱালী সিদিনা বিয়া খাই আছিলো এইজনী ৰাজয় শুনচোন কি হলে কি চাচোন কি দিলে তুমি বিয়া খাই আছিলো এইজনী ছোৱালী হয় না চাই লেচোন হয়তো কি ইয়াৰ বিয়া গেছি কে আমি বিয়া খাইলো মোবাইল লোৱা যাও তোৰ এতিয়া কি হল বহুত ভাল পাইছিলো তাইক মই ফেচবুকত প্ৰেম কৰিলে এনেকুৱা হয়ে গম নাপায় নেকি তহঁতে দেখা পাইছে না সি যদি মোক ফটোটো দেখালে এনেকুৱা নহলা হয়ে ভাই বহুত ভাল পাইছিলো তাক কিন্তু কিয় নাই কোনলাক মোৰ লগত ফটো দেখালি তো নাই সিদিনাতে ফটো দেখাব আছে মোক মই চাকৰি যা যেনে খেল দেখো ভাই বাদ দি এতিয়া একেবাৰে নহয় গম পালে নহয় এই যাওঁ দে ভিডিঅ'টো চাই গম পালে প্ৰেমত পৰিলে সদায় সজাগ হৈ প্ৰেমত পৰিব আৰু ফেচবুকত প্ৰেম নাচা নিচিনা থাকে ফেচবুকত প্ৰেম নকৰিব ধন্যবাদ